নমস্কাৰ বন্ধুসকল, পল্ট্ৰি ফাৰ্মিং নলেজ চেনেললৈ আপোনালোকক স্বাগতম। বন্ধুসকল, আপোনালোকলৈ এটা অনুৰোধ, মোৰ চেনেলটো লাইক আৰু শ্বেয়াৰ কৰি দিব আৰু এই প্ৰথমবাৰ ভিডিঅ'টো চাইছে যদি ছাবস্ক্ৰাইব কৰি ল'ব চেনেলটো। এতিয়া ভিডিঅ'টোলৈ আহোঁ। আজি 29 ডেজ ৰানিং। তো মই আজি মেডিচিন ইউজ কৰিম। আজি মুৰ্গীখিনি অলপ দানাটো কম খাই আছে, সেইকাৰণে মেডিচিন ব্যৱহাৰ কৰিম যাতে ফিডটো ভালদৰে খায়। ৰাতিপুৱাৰ পানীতে দিম। কিন্তু আপোনাৰ মেডিচিনটো হৈছে আপোনাৰ চাৰ্কোফেৰল ফেট আৰু চাৰ্কোফেৰল পিউ এটা থাকে, সেইটো মই ফেটটো দিছোঁ। ফেট আৰু আপোনাৰ এইটো অষ্টভেট দুটা মিক্স কৰি দিম। চাৰ্কোফেৰলটো পাৰ 100 মুৰ্গীত 20 গ্ৰাম কৰি আৰু আপোনাৰ অষ্টভেটটো পাৰ 100ত 15 ml কৰি দিম। বন্ধুসকল, আপোনালোকে এইটো মেডিচিন দুটা দেখিছে স্ক্ৰীণত, সেইটো এই দুটা মেডিচিন ব্যৱহাৰ কৰিম মই আজি। এনেকুৱা এইটো মিশ্ৰণ কৰি ল'ম। এইটো ক'লা ক'লা দেখা যায়। চাৰ্কোফেৰল ফেটটো একচুৱেলি ক'লা ৰঙৰ, গুৰ মিঠাই নিচিনা। আপোনাৰ অষ্টভেটটো গোলপীয়া, এইটো মিহল কৰিলেও ক'লাই হৈ গ'ল। এনেদৰে আমি 1 লিটাৰ দিম এটা বাচনত। আপোনাৰ মোৰ 65 বাচন আছে, 65 লিটাৰ পানী মিক্স কৰি ল'ম, লৈ পেলাই 1 লিটাৰ দিম। তো তেনেদৰে মেডিচিনটো ব্যৱহাৰ কৰিম। 1 ঘণ্টা 2 ঘণ্টা চলিব। তাৰপিছত আপোনাৰ এইটো শেষ হোৱাৰ পিছতে মই আকৌ আপোনাৰ ইলেক্ট্ৰল দিম। ইলেক্ট্ৰলটো ঠাণ্ডা পৰি থকাৰ কাৰণে, দিনটো বহুত গৰম আছে দিনত, সেইকাৰণে অলপ ঠাণ্ডা পৰি থাকক, সেইকাৰণে ইলেক্ট্ৰলটো দিম 1 লিটাৰকৈ। এনেদৰে মেডিচিন ইউজ কৰিছোঁ মই দিনত। বন্ধুসকল, এনেদৰে কৰিব লাগে। গৰম দিনত এতিয়া অলপ দিগদাৰ পায়, গৰম দিনত নহ'লে ৱেইটটো কম আহে। আপোনাৰ মেডিচিন দানাটো কম খালে ৱেইটটো কমি যাব, সেইকাৰণে দানাটোৰ কাৰণে খাবৰ কাৰণে মেডিচিন ব্যৱহাৰ কৰিব লগা হ'ল। বতৰটো বহুত গৰম যাতে। তো বন্ধুসকল, ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে ধন্যবাদ। আৰু মোৰ চেনেলটো ভিডিঅ'বোৰ চাই পেলাই ভাল পাইছে যদি চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, শ্বেয়াৰ কৰিব, লাইক কৰিব। ধন্যবাদ।